বছরজোড়া অপেক্ষার অন্তত ষষ্ঠীৰ বেদীত প্ৰতিষ্ঠা কৰা হ'ল মা দুৰ্গাক। দুৰ্গোৎসৱৰ আনন্দত মতলীয়া ৰাজ্যবাসী। এফালে যদি চলিছে পূজা অৰ্চনা, আনফালে কাপোৰ জিলাপি নানান ধৰণৰ খেলনাৰ বিপণীত ভিৰ কৰিছে ৰাইজে। মুঠতে সকলোৰে গাত ভালকৈয়েই লাগিছে পূজা। ৰাজ্যৰ প্ৰায় সংখ্যক পূজা সমিতিৰ মাজত যেন অনুষ্ঠিত হৈছে অঘোষিত প্ৰতিযোগিতাৰ। বিভিন্ন বিষয়বস্তু তথা আৰ্হিৰে প্ৰস্তুত কৰা হৈছে পূজা মণ্ডপসমূহ। ক'ৰবাত যদি বনোৱা হৈছে পশুপতি মন্দিৰ, আন ক'ৰবাত আকৌ পুথিভঁৰালৰ আৰ্হিৰে প্ৰস্তুত কৰা হৈছে মণ্ডপ। মহিলা সবলীকৰণ, পৰিৱেশ সংৰক্ষণ আদি বিভিন্ন বিষয়ক তুলি ধৰিবলৈ চেষ্টা কৰিছে পূজা সমিতিসমূহে। পাছ পৰি থকা নাই যোৰহাট ৰূপহীয়ালী দুৰ্গা পূজা সমিতিও। জগন্নাথ মন্দিৰৰ আৰ্হিত মণ্ডপৰ ভিতৰচোৰা সজাই তুলিছে ৰূপহীয়ালী দুৰ্গা পূজা সমিতিয়ে। আলোক সজ্জাটো নতুনত্ব অনাৰ প্ৰয়াস কৰিছে 55 বছৰ গৰকা যোৰহাটৰ এইখন পূজা সমিতিয়ে। এক কথাত ক'বলৈ গ'লে ৰূপহীয়ালীলৈ নগ'লে যেন এইবাৰ আধৰুৱা হৈ ৰ'ব যোৰহটীয়া ৰাইজৰ পূজা। ৰিচাইকেলেবল প্ৰডাক্ট সেইকেইটাই ইউজ হৈছে আৰু ভাবিছোঁ এবাৰ ৰাইজে আহি পেলাই আমাৰ পূজাভাগ ভালকৈ উপভোগ কৰিব।